মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত সমাজ বিজ্ঞান যেটো ষষ্ঠ শ্ৰেণীৰ পাঠ্যপুথি ক্লাছ 6ৰ যেটো সমাজ বিজ্ঞান সেই সমাজ বিজ্ঞানৰ ওপৰত মই কেইটামান তোমালোকৰ ইম্পৰ্টেন্ট কথা মই ক'বলৈ ওলাইছো। আজি ভিডিঅ'টো আমি খুব ইন্টাৰেষ্টিং হ'ব। সমাজ বিজ্ঞান হয়তো সকলো ষ্টুডেণ্টে বেয়া পোৱা দেখা যায়, বেছিভাগ ষ্টুডেণ্টে সমাজ বিজ্ঞানক বেয়া পায়। মই তোমালোকক অলপ ইম্পৰ্টেন্ট তুমি বুজি পোৱা যে সমাজ বিজ্ঞান বস্তুটো কি। সূচিপত্ৰটো চোৱা তোমালোকে যে সূচিপত্ৰত ইয়াতে আছে যে ভূগোল খণ্ড, তাৰমানে সমাজ বিজ্ঞানক 4টা খণ্ডত তোমালোকক ভাগ কৰি দিছে। ইয়াতে প্ৰথম খণ্ডটো হ'ল ভূগোল খণ্ড, দ্বিতীয় খণ্ডটো ইতিহাস খণ্ড, তৃতীয় খণ্ডটো হ'ল অৰ্থনীতি আৰু ৰাজনীতি খণ্ড। তাৰমানে এই তৃতীয় খণ্ডটোত তোমালোকৰ দুটা পাৰ্ট আছে, এটা হ'ল অৰ্থনীতি খণ্ড আৰু এটা হ'ল ৰাজনীতি খণ্ড। এতিয়া ইম্পৰ্টেন্ট কথা এইটোৱে যে ভূগোলটো কি বস্তু, ইতিহাসটো কি বস্তু, অৰ্থনীতি কি বস্তু, ৰাজনীতি কি বস্তু, এইখিনি বস্তু আমি ভালদৰে জানিলেহে তোমালোকে পঢ়ি ইণ্টাৰেষ্ট পাবা। বুজি পাইছা? আৰু এই বিষয়ে মই এটা ভিডিঅ' বনাইছোঁ, তোমালোকক মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম। সেই ভিডিঅ'টো তোমালোকে চাই ল'বা। প্ৰথমতে এইটো মই ছ'চিয়েল ছায়েন্স কেনেকৈ ইণ্টাৰেষ্টিং বনাব পৰা যায় তাৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ। আৰু ভূগোলৰ, ইতিহাসৰ, অৰ্থনীতিৰ, ৰাজনীতিৰ এই 4টা ছাবজেক্ট মেটাৰৰ অৰ্থটো মই তোমালোকক বিশদভাৱে বুজাই দিছোঁ। গতিকে সেই ভিডিঅ'টো তোমালোকে মনোযোগ সহকাৰে চাই ল'বা। এতিয়া আহা মই ক্লাছ 6ৰ যিখিনি আমাৰ চিলেবাছত লাগিবলগীয়া কণ্টেণ্ট আছে, বিষয় আছে, সেই বিষয়খিনি আমি চাওঁ। ভূগোল খণ্ডত আমাৰ লাগিব সৌৰজগতত আমাৰ পৃথিৱী। সূচিপত্ৰত চোৱা ভূগোল খণ্ডত আমাৰ লাগিব প্ৰথম চেপ্টাৰটোৰ নাম হ'ল সৌৰজগতত আমাৰ পৃথিৱী। ইয়াত আমি পৃথিৱীৰ বিষয়ে পাম, সৌৰজগতটো কি বস্তু পাম, সৌৰজগতৰ আন কি কি গ্ৰহ আছে পাম। ঠিক আছে, খুব ইণ্টাৰেষ্টিং হ'ব এই চেপ্টাৰটো। নেক্সট 2 নম্বৰ চেপ্টাৰটো হ'ব পৃথিৱীৰ আকাৰ আৰু আকৃতি। পৃথিৱীৰ আকাৰটো কেনেকুৱা, হয়তো আমি তোমালোকে সৰু ল'ৰা ছোৱালী তোমালোকে নাজানা কেনেকুৱা পৃথিৱীখন কেনেকুৱা। ওপৰ ফালে আকাশ দেখা যায়, ইফালেতো ফ্লেট দেখা যায়, সমতল দেখা যায়। গতিকে এই আকাৰটো আকৃতিটো আমি নাজানো। গতিকে আমি এইটো চেপ্টাৰত পৃথিৱীটো কেনেকুৱা, আমি যিটো পৃথিৱীত থাকোঁ সেই পৃথিৱীটোৰ আকাৰটো কেনেকুৱা, আকৃতিটো কেনেকুৱা, কোনটো শেপত আছে আমি জানিম। এই চেপ্টাৰটো তামাম ইণ্টাৰেষ্টিং হ'ব। নেক্সট আমি 3 নম্বৰ চেপ্টাৰত পাম পৃথিৱীৰ গতি। পৃথিৱী আমি চাই আছোঁ, যিখন ঘৰ আমাৰ তাতেই থাকে, ৰাস্তা তাতেই থাকে, ছেম থাকে। ৰাতিপুৱা উঠি ছেম দেখা পাওঁ, ৰাতি শোৱাৰ আগ পৰ্যন্ত, তাৰমানে জন্মৰ পৰা মৃত্যুলৈকে আমি একেই দেখোঁ। কিন্তু পৃথিৱীয়ে গতি কৰে বুলি আমি এইটো চেপ্টাৰত পাম। পৃথিৱীৰ গতি আছে, পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে ঘূৰে আৰু বহুত কিবা কিবি ইয়াতে পাম। ঠিক আছে, এই চেপ্টাৰটো তোমালোকৰ বাবে তামাম ইণ্টাৰেষ্টিং হ'ব। নেক্সট পৃথিৱীৰ প্ৰধান মণ্ডলসমূহ। পৃথিৱীৰ প্ৰধান মণ্ডলক 4টা ভাগত ভাগ কৰিছে। সেই 4টা আমি এই 4 নম্বৰ চেপ্টাৰত পাম। স্থলমণ্ডল, জলমণ্ডল, বায়ুমণ্ডল আৰু জীৱমণ্ডল। এই মণ্ডলসমূহ আমি পাম। গতিকে এইটো আমাৰ খুব ইণ্টাৰেষ্টিং ছাবজেক্ট এটা হ'ব। নেক্সট 5 নম্বৰ চেপ্টাৰত আমি পাম ভূগোল অধ্যয়নৰ আহিলা। ভূগোল আমি কেনেকৈ অধ্যয়ন কৰিবলৈ বেছি ইণ্টাৰেষ্টিং হ'ব তাৰ ওপৰতো আমি এই চেপ্টাৰটোত পাম। মানচিত্ৰৰ সহায়ত যদি আমি ভূগোল অধ্যয়ন কৰোঁ, মানচিত্ৰ যদি আমি চাওঁ, বুজি পোৱা নাই, মেপ বুলি ক'লে বুজি পাওঁ হয়নে? মেপটো চাই ভূগোলটো অধ্যয়ন কৰোঁ, আমাৰ বেছি ইণ্টাৰেষ্টিং হয়। গতিকে এই চেপ্টাৰটোত আমি পাম ভূগোলটো কেনেকৈ অধ্যয়ন কৰিব পৰা যায়, মেপৰ যিটো জোখ মাখ আছে সেইটো আমি পাম। এইটো খুব ইণ্টাৰেষ্টিং এটা ছাবজেক্ট মেটাৰ হ'ব। নেক্সট 6 নম্বৰ চেপ্টাৰত আমি পাম পৃথিৱীৰ প্ৰধান ভূ অৱয়ব। পৃথিৱীৰ প্ৰধান ভূ অৱয়ব এই চেপ্টাৰটোত আমি পাম। পৃথিৱীখন তোমাৰ আভ্যন্তৰীণ বাহ্যিক প্ৰক্ৰিয়াৰ যিবিলাক পৰিৱৰ্তন হয়, কিছুমান আভ্যন্তৰীণ কাৰকৰ বাবে পৰিৱৰ্তন হয়, বাহ্যিক কিছুমান কাৰকৰ বাবে পৰিৱৰ্তন হয়।
এই পৰ্বতমালাবিলাক কেনেকৈ সৃষ্টি হৈছে, এই নদী, এই সাগৰ এইবিলাক কেনেকৈ সৃষ্টি হৈছে, মালভূমিবিলাক কেনেকৈ সৃষ্টি হ'ল, সমভূমিবিলাক কি হ'ল, নদীৰ প্লেন যিটো তোমাৰ কয় যে নদী উপত্যকাবিলাক কেনেকৈ সৃষ্টি হৈছে, এইবিলাক বস্তু আমি এই 6 নম্বৰ চেপ্টাৰত পাম। আৰু তাৰ নাম দিছে পৃথিৱীৰ প্ৰধান ভূ অৱয়ব, আৰু এইটো তামাম ইণ্টাৰেষ্টিং এটা চেপ্টাৰ। নেক্সট আমি 7 নম্বৰত পাম অসমৰ ভূগোল। আৰু অসমৰ ভূগোলটো প্ৰথমতে আমি মানচিত্ৰৰ সহায়ত জানি ল'ম, তাৰপিছত ইয়াতে কিছুমান বস্তু পাম যে অসম কোনখিনিত অৱস্থিত, তাৰপিছত পাম আমি জলবায়ু, প্ৰাকৃতিক উদ্ভিদ, বন্যপ্ৰাণী, কৃষি, অসমৰ জলবায়ু কেনেকুৱা, প্ৰাকৃতিক উদ্ভিদ কি কি পোৱা যায়, বন্যপ্ৰাণী কেনেকুৱা ধৰণৰ পোৱা যায়, কৃষি ব্যৱস্থাত উন্নত নে অনুন্নত, এইবিলাক বস্তু আমি এই 7 নম্বৰ চেপ্টাৰত পাম। নেক্সট 8 নম্বৰ চেপ্টাৰত পাম আমি আমাৰ ভাৰতবৰ্ষ। এই ভাৰতবৰ্ষৰ বিষয়ে আমি পাম। ভাৰতবৰ্ষৰ ভৌগোলিক অৱস্থান পাম আমি, ইয়াৰ চাৰিসীমা পাম আমি, চাৰিসীমাত থকা যিবিলাক ৰাষ্ট্ৰ আছে সেইবিলাকৰ বিষয়ে জানিম। প্ৰাকৃতিক কি কি বিভাগ আছে, প্ৰাকৃতিক বিভাগবিলাক আমি পাম। প্ৰশাসনিক দিশটো পাম, কেনেকুৱাকৈ ভাৰতটো পৰিচালিত হয়। ভাষা পাম, ধৰ্মৰ বিষয়ে পাম, সংস্কৃতি, এইবিলাকৰ বিষয়ে আমি ইয়াতে এই আমাৰ ভাৰতবৰ্ষ নামৰ চেপ্টাৰটোত পাম। ঠিক আছে, আজি মই তোমালোকক এই ভূগোলৰ বিষয়ে, ভূগোলটো কিয় ইণ্টাৰেষ্টিং হ'ব, কি কি বস্তু আমি পাম তাৰ ওপৰত এই ভিডিঅ'টো দিয়া হ'ল। নেক্সট পৰৱৰ্তী ভিডিঅ'টো দিয়া হ'ব ইতিহাস খণ্ডৰ পৰা, আৰু ইতিহাসত কি কি আমি পাম। তামাম ইণ্টাৰেষ্টিং ছাবজেক্ট মেটাৰ এটা হয়, তোমালোকে চিন্তা কৰিব নালাগে। মোৰ লগত তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিবা, মই তোমালোকক সমাজ বিজ্ঞানটো একদম ইজি কৰি দিম, সমাজ বিজ্ঞানটো ইণ্টাৰেষ্টিং বনাই দিম। গতিকে আজিৰ কাৰণে তোমালোকৰ পৰা বিদায় লৈছোঁ। ঠিক আছে, বাই।